ভিডিওটো টাইটেলটো চাই কেনে আপোনালোকে গম পাইছে যে আজি আমি কোন তিনিখন বাইকৰ আজি কথা পাতিবলৈ গৈ আছোঁ আজি আমি কথা পাতিবলৈ গৈ আছোঁ দিছ বিউটিফুল মটৰচাইকেল এণ্ড দিছ বিউটিফুল মটৰচাইকেল আৰু পিছফালে লুকাই আছে আমাৰ আজিম ভাই দ্য অটোমোবাইল এক্সপাৰ্ট আজিম ভাই হেল্ল' খবৰ কোৱা আজি কোন তিনিখন বাইক আছে আমাৰ আজি আমাৰ লগত আছে দ্য TRK family which is the 502X 502 আৰু 251 the baby TRK তো আমি তিনিখনৰ বিষয়ে আপোনালোকক এভৰিথিং বুজাই আছোঁ যোনখিনি প্ৰশ্ন আমাৰ কাৰণে লৈ আহিছে সুৰুজে Yes, তো ভাই সাহাব আজি মোক এটা এটাকে কৈ যোৱা প্ৰথম ডিজাইন ল্যাঙ্গুৱেজৰ পৰা ষ্টাৰ্ট কৰো যে এই দুখনত পৰা ষ্টাৰ্ট কৰো TRK 502X আৰু TRK 502 ইয়াৰ ডিজাইন ল্যাঙ্গুৱেজত কি ডিফাৰেন্সেস আছে এখনত কি আছে এখনত কি নাই এখনত কি আছে এখনত কি নাই তো প্ৰশ্নটো যে কৰিছা একদম পাৰফেক্ট কৰিছা যে মানুহে সদায় স্কিন আগতে চাই তো তাত যদি চাবলৈ যোৱা যে দুইখনৰ ভিতৰত লুকস ওয়াইজ ইমান মেজৰ ডিফাৰেন্সেস নাই দুখন প্ৰাইস সেম হয় মানে প্ৰায় কি পুৰাই সেম হয় দুখন কিন্তু ইয়াত অকমান বস্তু কিছুমানৰ চেঞ্জেস আছে যেনেকৈ তুমি আহি যাব পাৰা যে ইয়াত তোমাৰ 19 ইঞ্চৰ স্পোক্স হুইলছ আছে 502X খনত আৰু 502 খনত আছে তোমাৰ 17 ইঞ্চৰ এলয় হুইলছ 502 খন টিউবলেছ আহে 502X খন টিউব আহে উইথ এলয় স্পোক হুইলছ আৰু তাৰ 19 ইঞ্চ এখানে দিয়া আছে যে এখন বেছি অফ ৰোডৰ ফোকাস বাইক হয় এখন তোমাৰ বেছি ভাগ তুমি টুৰিং কৰিব পাৰা লং টুৰিং যিমান তুমি লম্বা মন যায় তুমি যাব পাৰা এখন পেভ ৰোডত তুমি টাৰ্মাইকত গুছি যোৱা এখন তুমি অফ ৰোডত লৈ গুছি যোৱা তাৰপিছত তোমাৰ আহি যায় যেহেতু এখন অফ ৰোড ফোকাস বনাইছে তো তুমি ডেফিনেটলি লাদাখটো যাব বিচাৰিবা লাদাখ যোৱা মানে তোমাৰ কি আহি যায় ওয়াটাৰ ক্ৰসিংছ কিনি আহি যায় আৰু বহুত বেয়া ৰাস্তা আহি যায় তাৰ কাৰণে কি কৰি দিছে যে এখনৰ গ্ৰাউণ্ড ক্লিয়াৰেন্সটো হৈ যায় তোমাৰ 220 mm মানে হাই গ্ৰাউণ্ড ক্লিয়াৰেন্স আৰু এখনৰ গ্ৰাউণ্ড ক্লিয়াৰেন্সটো আছে তোমাৰ 190 mm 502 খন 190 mm 502X খন 220 mm আৰু 502X খনত তোমাৰ আপ সুইফট এক্সজষ্ট আহি যায় তাত কি হৈ যায় যে তুমি যদি ওয়াটাৰ ক্ৰসিং কৰি আছা তেতিয়াহলে তোমাৰ এক্সজষ্টৰ ভিতৰত পানী হোমা কোনো চান্সে নাই মানে যত বহি আছা তাৰ ওপৰতে তোমাৰ এক্সজষ্টটো একদম তাৰ তলতে লাগি আছে 502 খনত তোমাৰ আন্ডাৰবেলি এক্সজষ্ট দিয়া আছে মানে এখন বেছি এখন ৰোড ফোকাস বাইক বনাই দি আছে তো অলপ লুকসটো অলপ ডিফাৰেন্স ৰাখিবৰ কাৰণে আন্ডাৰবেলি এক্সজষ্ট দি আছে হেকিটা তোমাৰ হৈ যায় মেইন ডিফাৰেন্স লুকসৰ ওপৰত ঠিক আছে তাৰ ওপৰত যদি তুমি কিবা লুকসৰ ওপৰত ডিফাৰেন্স চাবলৈ যোৱা তেতিয়াহলে গোটে বাইকখনৰ একো ডিফাৰেন্স নাই বাস ইমানটো আছে যে 502 খনৰ 800 mm সিট হাইট হয় আৰু 502X খন 840 mm সিট হাইট হৈ যায় এইগিটা হৈ যায় তোমাৰ মেইন একদম মেজৰ ডিফাৰেন্স এই দুইখন বাইকৰ মাজত তাৰ বাহিৰে তোমাৰ তেনেকৈ একো ডিফাৰেন্স নাই আৰু এটা সৰু ডিফাৰেন্স আছে যে এইখনত তোমাৰ আহি যায় পেডেল ডিস্ক ব্ৰেকছ ঠিক আছে ফ্ৰণ্টত আৰু ৰিয়াৰত আৰু এইখনত তোমাৰ আহি যায় নৰ্মেল ডিস্ক ব্ৰেকছ মানে যোনটো এই ঘাট যে বনি থাকে সেই বস্তুটো এইখন 502 খনত নাই কিন্তু 502X খনত পেডেল ডিস্ক ব্ৰেক দি আছে ফৰ বেটাৰ কুলিং মানে ডিস্কটো বেছি ভালকে কুল হ'ব কাৰণে হেতু প্যাটাৰ্নৰ ডিস্কটো দিয়া যায় আপোনাৰ মনত থাকে এটা প্ৰশ্ন আছে যে এইখন কিয় অলপমান সৰু দেখি আছে এখন কিয় অলপমান ডাঙৰ দেখি আছে মই প্ৰথম কথা কৈ দিছো ইয়াতে উইন্ডশিল লগোৱা নাই বাট ইয়াতে উইন্ডশিল লগোৱা আছে আৰু লগতে ইয়াত দুটা হাইট যোনটা ইয়াৰ হাইট যেহেতু কিমান কৈছো 190 গ্ৰাউণ্ড ক্লিয়াৰেন্স 190 সিট হাইট 800 যেহেতু 800 সিট হাইট হয় দ্যাট ইজ ওয়াই এইখনত অলপমান আপোনালোকে চাব পাৰে যে দেখিবলৈ অলপ সৰু যেন লাগিব বাট আজিমে এইখনত বহি দেখুৱাই দি আছে আপুনি এখন চাই লওক মোৰ মুখ চাই লওক আৰু ইয়াক চাই লওক অলমোষ্ট আমাৰ দুটাৰ হাইট একে বাট দুটাতে অলপ আমাক দুটাক বেলেগ বেলেগ লাগি আছে এখন অলপ বেছি সৰু লাগি আছে এখন অলপ বেছি ডাঙৰ লাগি আছে বিকজ অফ দ্য সিট হাইট এতিয়া নেক্সট আমি আহি যাওঁ আজি নেক্সট মোৰ মনত এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আছে যে মই এইকেইটা ছেগমেণ্টত আৰু ইয়াৰে ৰাইভেল এটা আছে KTM Adventure 390 তো মই 390 খন কিয় নলওঁ তাতো ইমান পাই ইলেক্ট্ৰনিক্স আছে why I should not buy 390 Adventure and why should I buy this TRK 502X okay তো তুমি 390 এডভেঞ্চাৰ খন যদি ল'ব বিচাৰা তাৰ জেগাত তোমাৰ অপচন 502 খনো হয় 502X খনো হয় X খন বেটাৰ অপচন বেছি একাৰণে হৈ যায় বিকজ এখনত তুমি পাগলাৰ দৰে অফ ৰোড কৰিব পাৰিবা আৰু হেখন নেক টু নেক কম্পেৰিজনত তুমি আহি যাব পাৰা এতিয়া তুমি যেটো কৈছা যে হেখন বহুত বেছি ইলেক্ট্ৰনিক্স আছে কিবা কিবি আছে এটা কথা কোৱা যে Nokia 1100 ডিসপ্লেখন যদি বদলি কৰা তোমাৰ কিমান টকা যাব 1100 500 rupees maybe maximum iPhone 13 Pro Max যদি ডিসপ্লে বদলি কৰা হ্যাঁ 13000 টাকা মিনিমাম বুজি আছে ন হেইটোৱে বস্তু হৈ যায় যিমান বেছি তাত গিজমছ আছে হিমানে তোমাৰ খৰচা বেছি আছে আৰু এটা বস্তু তুমি এতিয়া তুমি যে বাইকিং কৰা তুমি বাইক চলোৱা ঘুৰিবলৈ যোৱা তোমাৰ সিকিমৰ ব্লগছবোৰ চাইছিলো বহুত ধুনীয়া ব্লগছ হয় তো হেইবোৰ বস্তু যে তুমি কৰা হে বস্তুটো তোমাৰ কি লাইফষ্টাইল নেকি No, that is not my lifestyle. That's your hobby. That's your hobby. তুমি এটো প্লে টাইম কৰা নিচিনাকে কৰা তো তোমাক ইমানখিনি বস্তু কিয় লাগে তোমাক এইখিনি বস্তু নালাগে তোমাক লাগে কি যে বাইকখন একদম লুকস এটা হওক যে তুমি যেতিয়া ৰাইডিং জ্যাকেটটো লগাই প্লে স্যাডল বেগছ আৰু ট্যাঙ্ক বেগ থাপি প্লে যেতিয়া গৈছা তে মানুহে চাওক তোমাক 390 এডভেঞ্চাৰ কোন মানুহে হুদিব নেকি কিবা
নুসুধে ন মানুহে চব বস্তু বিচাৰে ন তুমি এটা ফুল ফ্লেজেড যদি ৰাইডাৰ হয় তেতিয়াও 390 এডভেঞ্চাৰখন তোমাৰ অপশ্যন হ'ব নোৱাৰে তেতিয়া তোমাৰ অপশ্যন BMW 1250 GS হ'ব লাগিব বা তোমাৰ ট্ৰায়াম্ফৰ কিবা বাইক হ'ব লাগিব বা হাৰ্লি ডেভিডছনৰ পেন আমেৰিকা বা তেনেকুৱা টাইপৰ বাইক হ'ব লাগিব উইচ আৰ মোৰ ফ'কাছড আৰু গিজমছ আছে তাত তো সেইখিনি বস্তু এটা বাইকত তোমাৰ ইমান নিড নাই তোমাৰ মেইনলি লাগে যে ABS থাকিব লাগে আৰু চলিব লাগে বাট নাও তাৰ মাজত এটা প্ৰশ্ন উঠিছে চাগে আপোনালোকৰ মনতো আহিছে পাৱাৰ টু ৱেইট ৰেচিঅ' যদি মই ডিছকাছ কৰোঁ তেনেহ'লে তাৰ যোনটো পাৱাৰ ইয়াৰ অলমষ্ট একে বাট সেইখনত বেছি ফাষ্ট যাব পাৰিম বেছি ভালকৈ আমি টুৰ কৰিব পাৰিম বেছি ফাষ্ট হ'ব এখন আৰু এইখনৰ লগত যদি নেক টু নেক কম্পেৰিজন হয় এখন বহুত আগত গুচি যাব তুমি এইটো কথা কোৱা 390 এডভেঞ্চাৰখনৰ টৰ্ক কিমান 37 নে এনেকৈ কিবা টৰ্ক হয় ঠিক আছে 30 ঘৰৰ আছে সেইটো মই জানো এইখনৰ 47 টৰ্ক হয় অ'কে ঠিক আছে টৰ্কটো তোমাৰ দেখা পাই গ'লা অফ ৰোডৰ বাইক এখনত বা হেৰি এখনত তোমাৰ টৰ্কটো বহুত বেছি মেটাৰ কৰে এতিয়া তুমি যদি আহি যোৱা যে পাৱাৰ টু ৱেইট ৰেচিঅ' যোনটো তুমি কৈছা ন' ডাউট দিছ ইজ আ ভেৰি হেভি বাইক এইখন আৰু সেইখনৰ ৱেইটৰ মাজত তোমাৰ মিনিমাম 40 কেজিৰ ডিফাৰেঞ্চ আহে ঠিক আছে কিন্তু এখন অলৰেডি লোডেড বাইক হয় ঠিক আছে ইয়াত তোমাৰ গাৰ্ডছ নাকল গাৰ্ডছ চেডেল ষ্টেজ টপ ৰেক মাউণ্টিঙৰ কাৰণে টপ ৰেক আছে টপ বক্স মাউণ্ট কৰিবৰ কাৰণে চব বস্তু ইয়াত লাগি আহিছে তুমি একো কৰিব নালাগে বাছ টপ বক্সকেইটা ফিট কৰা গুচি যোৱা এতিয়া তুমি মোক কোৱা যে সেই বাইকখনত তুমি যেতিয়া গোটেই আফটাৰ মাৰ্কেট এক্সেচৰিজখিনি লগাবা চেডেল ষ্টেজ লগাবা গাৰ্ড লগাবা নাকল গাৰ্ডছ লগাবা ইঞ্জিন গাৰ্ড লগাবা তাৰ ৱেইটটো ক'ত যাব তাৰ ৱেইটটো বাঢ়ি যাব ন কিন্তু এখন অফ ৰোডাৰ বাইক বা এখন ADV তুমি টুৰিং বাইক এখন তুমি বিচাৰিবা নে যে অভাৰ স্পীড গৈ আছোঁ হলকা বাম্প এটাত বাইকখন হাৱাত চলক এখন ADV সদায় হেভি হ'ব লাগে এখন এডভেঞ্চাৰ বাইক হেভি হ'ব লাগে যে সি ৰোডত চিপকি পেলাই চলক যে তোমাৰ ছেফটিটো ৱেইটে বহুত ডিচাইড কৰে ন' ডাউট এই বাইকখন তুমি অকল দুটা জেগাতে পেলাব পাৰিবা সেইটো হৈ গ'ল যদি তুমি ছাডেনলি টাৰ্ণ এটা লৈছা আৰু ভৰিখন নপৰিলে ইয়াতো তুমি যেনিবা ক'ৰবাত বাইকখন ঠেলি লৈ গৈছা আৰু ৱেইটটো ল'ব নোৱাৰিলা when it's on the road this bike is very light মই এখন পাৰ্চনেলি মই চলাইছোঁ দুবাৰমান আৰু মই এইটো বস্তু কওঁ যেতিয়া তুমি এখন চলোৱা তেতিয়া বহুত কমফৰ্টেবল আৰু মেইন বস্তু হৈছে যে চেডেলিং এইখনৰ চেডেল হাইটটো বহুত ভাল যোনটো ADVৰ নহয় অ'কে বহুত বেছি মই আই এম কনভিন্স যে মই চাগে এখন বাইক ল'ব লাগে নট এডভেঞ্চাৰ 390 যোনটো মই ভাবি আছিলোঁ তো এতিয়া মই শুনিব বিচাৰিছোঁ এই দুখনৰ এক্সজষ্ট নট বিকজ এইখন অলপ বেলেগ হ'ব চাগে এইখনৰ অলপ বেলেগ হ'ব চাগে ডেফিনেটলি দুখনৰ ডিফাৰেণ্ট হয় দুখনতে চাবি লাগি আছে তো প্ৰথম এখন তুমি ষ্টাৰ্ট কৰি দেখুৱাই দিয়া তো ইয়াত তোমাক এটা বস্তু কৈ দি আছোঁ এইখন BS4 হয় সেইটো তুমি জানাই আৰু এখন BS6 হয় তো অকণমান ডিফাৰেঞ্চ আছে কিন্তু BS6 যোনখন 502X আছে ন তাৰ চাউণ্ডটো যে আৰু ভাল হয় তো এইখনৰ চাউণ্ডটো শুনো মানে যদি আপোনালোকে এখন বাইক যদি চলাই কেনে ৰাস্তা দি যায় নহয় আপুনি ডেফিনেটলি মানুহে ঘূৰি যাব বিকজ অফ চাব ডেফিনেটলি মানে ইয়াৰ যোনটো চাউণ্ড হয় ন এখন পেৰেলেল টুইন ইঞ্জিন হয় ঠিক আছে কিন্তু ইয়াৰ মানে টুইন চিলিণ্ডাৰ ইঞ্জিন হয় এখন কিন্তু ইয়াৰ যোনটো চাউণ্ড আছে ন সেইটো তোমাৰ এখন ইনলাইন 4ৰ লগত তুমি কম্পেয়াৰ কৰিব পাৰা যে এখন ইনলাইন 4 বাইক আহি আছে আৰু ইউটিউবত চাগে ভালকৈ আপোনালোকে বুজি পোৱা নাই যে চাউণ্ডটো কেনেকুৱা বাট আপোনালোকে যদি চাউণ্ডটো শুনিব বিচাৰিছে বাইকখন কিনিবলৈ মন আছে তেনেহ'লে বেনেলি গুৱাহাটীলৈকে আপোনালোকে আহিব পাৰে বেনেলি গুৱাহাটীখন আছে কি আছিল জেগাটোৰ নাম NS37 বালুঘাট বেলতলা য়েছ NS37 বালুঘাট বেলতলা তাৰপিছত আমি আহোঁ এইখনৰ এক্সজষ্ট নট চ' মই নিজে মোৰ ওচৰতে যিহেতু আছে মই শুনাই দি আছোঁ থ্ৰটেল ৰেছপন্স ইজ ছ' গুড এইখন বাইকৰ বহুত বেছি মোৰ পাৰ্চনেলি ভাল লাগিছে চ' মেহফুজ লেটছ কাম টু TRK 251 তো ইয়াত কি আছে দ্য বেবী TRK মাক বাপেক আৰু বেবী তো ইয়াত কি আছে হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন দিছ এণ্ড ডেট তো চবতছে আগততো নামটোৱে চাই লোৱা 251 য়েছ 502 okay ক্লিয়াৰলি পাৱাৰ মানে CC ইঞ্জিন ডিছপ্লেচমেণ্টটো ইয়াৰ কম হয় এইখন তোমাৰ 250 cc মানে 249 cc ইয়াৰ মই কমপ্লিট ইঞ্জিন স্পেক্স মানে আমি কৰিয়ে থৈছোঁ অলৰেডি আই বাটনত লিংক আহি আছে আপোনালোকে তাত ক্লিক কৰিবলৈ এইখনৰ ফুল স্পেক্সটো চাব পাৰে কিন্তু মেজৰলি ইয়াৰ ডিফাৰেঞ্চখিনি কৈ দিওঁ চবতছে মেজৰ ডিফাৰেঞ্চ হৈছে চাইজ এইটো একদম এইটো এই মস্ত মানে দিছ ইজ দ্য হাতী এণ্ড দিছ ইজ দ্য বেবী এলিফেণ্ট তো চাইজৰ পৰা যদি আমি আৰু আহি যাওঁ তেতিয়াহ'লে আৰু আপোনাৰ কিছুমান বস্তু আছে যেনেকৈ হেডলাইটছৰ লুকছ ডিফাৰেঞ্চ আছে ইঞ্জিনৰ পাৱাৰ ডিফাৰেঞ্চ আছে টায়াৰৰ ডিফাৰেঞ্চ আছে ডিস্কছৰ ডিফাৰেঞ্চ আছে এইখনত আপোনাৰ আহে ছিংগল ডিস্ক ব্ৰেক আহে আৰু এইখনৰ ডুৱেল ডিস্ক ব্ৰেক আহে ইয়াৰ টায়াৰটো আপোনাৰ এলয় হয় ডাইৰেক্ট এলয় আহে ইয়াত একো স্প'ক টায়াৰৰ অপশ্যন নাই
আৰু তাৰ ওপৰতে সৰু ফিউল টেংক আহে, ফিউল টেংকটো অলপ সৰু হয়, চিট হাইটটো কম হয়, গ্ৰাউণ্ড ক্লিয়াৰেঞ্চটো অলপ কম হয়, মেজৰলি এইখিনিয়ে ডিফাৰেঞ্চ আছে এইখনত। মানে এখন ল' ডিছপ্লেচমেণ্ট বাইকো হয় ন, এখন হাই ডিছপ্লেচমেণ্ট বাইক নহয়, এখন অলপ হাই হয়, এখন তোমাৰ হৈ যায় ল'। তো সেইটো হিচাপত এখন বেবী TRK বুলি আমি কওঁ। তুমি এইখনত তুমি বহি চোৱা, তুমি যিহেতু এইখনত বহিছিলা, এইখনৰ ডাইৰেক্ট কম্পেয়াৰ তুমি কৰিব পাৰা, এইখনক তুমি তাৰ লগত নিব নোৱাৰা। অ'কে, তো বেচিকেলি মই যদি আপোনালোকক কওঁ, যদি আপোনালোকে কেতিয়াবা বছৰত এবাৰ দুবাৰ বা বছৰত এবাৰ নহয়, কেতিয়াবা ধৰক 3 মাহৰ মূৰে এবাৰ আপুনি ক'ৰবাত টুৰিং গৈ আছে, তেনেহ'লে বেষ্ট টুৰিং বাইক বুলি ক'ব পাৰিব, বিকজ এইখন তোমাৰ কমপ্লিটলি হেৰি হয়, এণ্ট্ৰি লেভেল। এণ্ট্ৰি লেভেল বাইক বুলি ক'ব। তুমি মোক যদি কোনোবাই সোধে, মই ক'ম যে হিমালয়ান লোৱাতছে এইখন লোৱা বেটাৰ হ'ব। তো এইখিনি আছিলে ডিফাৰেঞ্চ বিটুইন TRK 502X এণ্ড TRK 251। এতিয়া আমি গৈ আছোঁ BS6 আৰু BS4 ৰ মাজত ডিফাৰেঞ্চ, যোনখিনি আপোনালোকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট, কাৰণ এতিয়া আপোনালোকে BS4 ৰ ইঞ্জিনৰটো নাপায়, বাট BS4 যাৰ লগত আছে সিহঁতি চাগে যদি আপগ্ৰেড কৰিব বিচাৰিছে বা জানিব বিচাৰিছে যে BS6ত এক্সেক্টলি আহিছে কি, চ' কাইণ্ডলি মেহফুজ জানিব বিচাৰিছোঁ মই, কোৱা। তো তোমাক লাগে এতিয়া BS4 আৰু BS6ৰ ডিফাৰেঞ্চ। যিহেতু BS4খন বাৰু বন্ধ হৈ গ'ল, কিন্তু এইখন বাইক কিনিব পাৰে আপোনালোকে 4,20,000ত এখন অন চেল দিয়া আছে বেনেলিয়ে। ইয়াত আহি পেলাই আপোনালোকে বাইকখন টেষ্ট ৰাইড কৰি মেলি লৈ যাব পাৰে। Yes, link in the description box. Description box to কেতিয়াবা খুলিব, তাত বহুত কিবা কিবি থাকে। তো এতিয়া মই তোমাক BS4 আৰু BS6ৰ ডিফাৰেঞ্চেছ বুজাই দিওঁ। চবতছে আগত যে BS4 আৰু BS6ৰ ডিফাৰেঞ্চেছ তোমাৰ একদম মেজৰলি আহি যায় যে ছুইচ গিয়াৰ। চবতছে আগত যদি তুমি ফ্ৰম দ্য ককপিট ভিউ যদি তুমি চোৱা, এতিয়া ইয়াত যোনখিনি কণ্ট্ৰলছ আহিছে, ছুইচ গিয়াৰ কণ্ট্ৰলছ আহিছে, তাত এটা বস্তু চোৱা, বহুত ধুনীয়া বস্তু। তুমি যেতিয়া বাইকখন অন কৰিবা, লাইট আছে ইয়াত। অলৰাইট, ঠিক আছে, ইয়াত লাইট দিয়া আছে, প্লাছ তোমাৰ এটা বহুত ভাল ফিচাৰ দি আছে যে অক্সিলাৰী লাইটছৰ কাৰণে তোমাৰ ছুইচ দিয়া আছে দুটা চাইডে। আগৰ মডেলছটোত সেইটো বস্তু নাহিছিলে, কমপ্লিটলি চেঞ্জ কৰিছে। ৱাৰেণ্টি ভইড নহ'ব, ডাইৰেক্ট প্লাগ এণ্ড প্লে হয়। তাৰপিছত তোমাৰ নেক্সট থিং আহি যায় যে এই গ্ৰিপছবোৰ চেঞ্জ কৰিছে, ঠিক আছে। আগতে এনেকুৱা চিম্পল গ্ৰিপছ আহিছিলে উইচ আৰ নট চ' গুড। ইয়াৰ গ্ৰিপটো অলপ শকত কৰিছে আৰু লগত ইয়াত TRK ব্ৰেণ্ডিং দিয়া আছে, ঠিক আছে। গ্ৰিপছটো ভাল কৰিছে, দৰকাৰ নাই। তাৰপিছত হেণ্ডেল বাৰডাল চেঞ্জ হৈছে, ঠিক আছে। আগতে তোমাৰ চিলভাৰ কালাৰ হেণ্ডেল বাৰ্ছ আহিছিলে, এতিয়া ব্লেক আহিছে উইথ এডজাষ্টমেণ্টছ। তুমি হেণ্ডেল বাৰডাল নিজৰ হিচাপত এডজাষ্ট কৰিব পাৰা, ঠিক আছে। য়েছ, আৰু এটা বস্তু কি আছে, আগৰ TRKখনত তোমাৰ ব্ৰেক লিভাৰডাল এডজাষ্টেবল আছিলে আৰু চিলভাৰ কালাৰ আছিলে, এতিয়া ব্লেক কৰি দিছে, লগতে ক্লাছডালো এডজাষ্টেবল দি দিছে। আগতে ক্লাছ এডজাষ্টেবল নাছিলে, এতিয়া ক্লাছ এডজাষ্টেবল কৰি দিছে। তাৰপিছত তোমাৰ আহি যায় যে টপ ৰেককেইডাল, দুইখনৰ টপ ৰেক চেঞ্জ হৈ গৈছে। আগতে তোমাৰ এনেকুৱা এডাল বহুত মানে কি ক'ম, অকণমান বাইকখনৰ প্ৰাইচ ছেগমেণ্টৰ হিচাপত শ্বুট নকৰিছিলে। এতিয়া একদম মাষ্ট পুৰা কাষ্ট এলয় তোমাৰ টপ ৰেক দি আছে, বহুত হেভি হয়, বহুত বেছি ভাল হয়। আইৰণৰ আছিলে চাগে, এইটো লোহাৰ হয়, এই পাইপৰ আইৰণ পাইপছ হয়, এইটো কাষ্ট এলয় ডেফিনেটলি বহুত ভাল জানে আপোনালোকে। তাৰপিছত তোমাৰ এটা বস্তু আহিছে যে ফুট পেকছ। আগৰ ফুট পেকটো চোৱা, ৰিয়াৰ ফুট পেকটো ইমান সৰুকৈ এটা ফুট পেক দি আছে, মানে এই আঙুলটো সমান, ইমানটো ভৰিক আৰু বহল নাথাকে। বাট এতিয়া ফুট পেকটো তোমাৰ চেঞ্জ কৰি দিছে, ঠিক আছে। এতিয়া ইয়াৰো টিথেত আৰু ভাল গ্ৰিপ থকা ফুট পেক দিয়া আছে, বেটাৰ ফুট পেকছ কৰি দিছে। তাৰপিছত যদি আৰু এটা বস্তু আমি আহি যাওঁ যে দ্য ইঞ্জিন, ঠিক আছে। ইঞ্জিনৰ লুকছটো চেঞ্জ কৰি দি আছে। আগতে একদম কাভাৰলেছ ডাইৰেক্ট ইঞ্জিন আছিলে, এতিয়া ইঞ্জিনটো তোমাৰ কাভাৰ কৰিছে, ঠিক আছে, যোনটো কাৰণে ইঞ্জিনটো বহুত ধুনীয়া লাগে আৰু ব্লেক কৰি দিছে। আগতে গ্ৰে কালাৰ ইঞ্জিন আছিলে, ঠিক আছে। আগৰ যোনটো ইয়াৰ ফ্ৰেম আছিলে ন, উইচ ইজ এ ট্ৰেলিছ ফ্ৰেম, সেইটো আছিলে তোমাৰ গ্লছ ব্লেক কালাৰ, এতিয়া তোমাৰ মেট ব্লেক কৰি দিছে, মানে পাউডাৰ কোটেড হয় এতিয়া, যোনটো কাৰণে বাইকখনৰ যোনটো এস্থেটিক ফিল হয় সেইটো ইনক্ৰিজ হৈ গৈছে। দেন তোমাৰ আহি যায় যে স্পীডোমিটাৰ। ইয়াৰ এটা কৈ দিছোঁ যে এইটো তোমাৰ DG এনালগ স্পীডোমিটাৰ হয়, ঠিক আছে। এই বস্তুটো আগতে ব্লেক আছিলে কমপ্লিটলি, এতিয়া তোমাৰ এই বস্তুটো হোৱাইট কৰি দিয়া গৈছে। এস্থেটিক্স চেঞ্জ আছে, বেছি একো নাই। গ্ৰাফিক্সৰ অকণমান সৰু সুৰা চেঞ্জ কৰি দিছে। তো এইখনত তোমাৰ এতিয়া নাকাল গাৰ্ড লগা নাই, যিহেতু জাষ্ট ৰিচেণ্টলি বাইকখন ইয়াত শ্ব'ৰুমত ডেলিভাৰ হৈছে, শ্ব'ৰুমলৈ আহিছে, তো সেইকাৰণে এইবোৰ খোল থোৱা আছে। কিন্তু নৰ্মেলি নাকাল গাৰ্ডছ আহে, লেগ গাৰ্ডছ আহে, সেইটো দুইখনতে আহে। কিন্তু এতিয়া নাকাল গাৰ্ডছটো আহিছে তোমাৰ এলুমিনিয়াম দিয়া আছে ইয়াত। এইটো যেনেকৈ প্লাষ্টিকৰ হয়, দেখিছে নহয় কেনেকুৱা হয়, কিন্তু এতিয়া পূৰা এই বস্তুটো এলুমিনিয়ামৰ দিয়া আছে, ছেফটিটো ইনক্ৰিজ কৰি দিছে। আমাৰ ইয়াত 4টা কালাৰ এভেইলেবল আছে, এভৰি কালাৰৰ হিচাপত দামটো চেঞ্জ হৈছে। তোমাৰ বেছ কালাৰ আহি যায় গ্ৰে কালাৰ, ষ্টাৰ্টিং গ্ৰে কালাৰৰ পৰা হয়, চবতছে লোৱেষ্ট প্ৰাইজত এখন আহে। তাৰপিছত তোমাৰ আহি যায় দ্য ৰেড এণ্ড দ্য হোৱাইট ওৱান, যোনখন ছেম প্ৰাইচ ছেগমেণ্টত আহে। তাৰ ওপৰত এটা প্ৰিমিয়াম কালাৰ আছে উইচ ইজ দ্য য়েল্ল' ওৱান। 4টা কালাৰত আমাৰ ইয়াত ইণ্ডিয়াত এভেইলেবল আছে এখন গাড়ী।
অল ৰাইট তো এইখিনি আছিলে আমাৰ ডিফাৰেঞ্চ এই তিনিখন বাইকৰ এতিয়া আপোনালোকৰ মনত থাকে প্ৰশ্ন আহিছে যে ভাই এই তিনিখন বাইকৰ দাম কিমান তো এইখনৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ এখন হ'ল 3,10,000 টকাৰ বাইক যদি ল'ব খুজিছে তেনেহ'লে বেনেলি শ্ব'ৰুমত আহি কিনে বুকিং কৰি দিব পাৰে তাৰপিছত আহি গ'ল এইখন আৰু এটা সৰু কথা কৈছে এইখনৰ প্ৰাইচ ডিফাৰেঞ্চ বহুত বেছি নাই এখন হ'ল 6,05,000 টকা আৰু সেইখন হ'ল 6,20,000 টকা কিন্তু তাত এটা কৈ দিছোঁ এইখন 6,05,000 নহয় বেস মডেল যোনটো গ্ৰে কালাৰ ইয়াৰ starts from 6,05,000 rupees আৰু যিমান কালাৰ আপুনি আপডেট কৰি যাওক বেলেগ বেলেগ কালাৰ ল'বলৈ 10,000 ইনক্ৰিজ হয় মানে এইখন আপোনাৰ এইখন 615 পৰিব আৰু ইয়াৰ ওপৰত যোনখন য়েল্লো কালাৰ হয় এইখন আৰু ৰেড কালাৰখন 615 পৰিব গ্ৰে কালাৰখন 65 আৰু তাৰ ওপৰখন যোনখন হয় সেইখন 625 পৰিব ওকে তো কালাৰ ওয়াইজ 10,000 কে প্লাস হৈ যাব তো একদম বেস মডেল যোনটো হয় সেইটো গ্ৰে কালাৰ হয় এনেকুৱা কালাৰ হয় আৰু যদি তাৰ ওপৰত যদি আপুনি কিবা জানিব বিচাৰিছে যেনেকৈ লোন কেনেকৈ পাব আপুনি ইএমআই কিমান ডাউন পেমেন্ট কিমান দিব বিচাৰিছে কাইন্ডলি ভিজিট দ্য শ্ব'ৰুম লিংক ইন দ্য ডেছক্ৰিপশ্যন বক্স বিলো নম্বৰ দিয়া থাকিব কল কৰিব সুধিব আৰু নিজে আহি কিনে আপুনি নিজে টেষ্ট ৰাইড ল'ব পাৰে সো দ্যাটছ অল ফৰ টুডে so signing off from this video to যদি ভিডিওটো ভাল লাগিলে kindly subscribe to our channel review Assam that's all for today signing off and see you in the next vlog bye bye